Hello everyone, good afternoon. মই সবনম জহানা এটা নতুন ভিডিও লৈ আপোনালোকৰ মাজত আহিছো। এইটো ভিডিও কৰা দিন হল তেতিয়া মোৰ YouTube চেনেল নাছিল। তেতিয়া মই এইটো ভিডিও ৰেকৰ্ড কৰি ৰাখিছিলোঁ। যেতিয়া মই সারফাজক প্ৰথম স্কুল দিছিলোঁ মৰিয়ানিত কেমামানৰ কাৰণে পঢ়িছিল আহি তাত এইটো ভিডিও আপোনাৰ 2019ৰ ভিডিও হয়। নৱেম্বৰত কৰা ভিডিও আছিলে সারফাৰাজৰ মৰিয়ানি স্কুলৰ শেষৰ দিনটোৰ ভিডিও ক্লিপ আছিলে। এইটো মই ৰেকৰ্ড কৰি ৰাখিছিলোঁ, তেতিয়া আহি ডাঙৰ হ'লে চাব পাৰিব। তেতিয়া তাৰ বয়স আছিল 2 বছৰ 7 মাহ। তেতিয়া সি ইমান একো জনাই নাছিল স্কুলত, তাক মাত্ৰ স্কুললৈ যাব লাগে, সেইকাৰণে আমি স্কুলত পঠিয়াইছিলোঁ আৰু অলপ খেল ধেমালি কৰিবলৈ। তাৰপিছত আমি আৰু তাৰপৰা গুচি আহিব লগা হ'ল তিনিচুকীয়ালৈ। স্কুলত যেতিয়া সি গৈছিল তেতিয়া সি অকল খেলিয়ে থাকে, ক্লাছৰুমত বহিব লাগে বুলি নাজানিছিলে, অকল মিছৰ কোলাত উঠে, কেতিয়াবা পাৰিলে প্ৰিন্সিপালৰ কোলাতো উঠিছিলেগৈ গৈ পেলাই। এনেকৈ দৌৰিয়ে থাকে, ভিডিঅ'ত যেনেকৈ আপোনালোকে দেখিছে সি দৌৰিয়ে থাকে, এনেতে গোটেই ফিল্ডখনত এই সি দৌৰিয়ে থাকে। ডাঙৰ ডাঙৰ ল'ৰা ছোৱালীবোৰৰ লগতহে সি লগ বেছি লৈছিলে, ডাঙৰ ডাঙৰ ক্লাছৰ ল'ৰা ছোৱালীৰ লগত তাৰ বেছি ফ্ৰেণ্ডশ্বিপ আছিলে। Thank you.